আজি আপোনালোকৰ বাবে কাচকলৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপিলৈ আটাইকে আদৰণি জনাইছোঁ কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিব এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছত কাটি লোৱা কাচকলৰ টুকুৰাকেইটা দি দিব লাগিব যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব কাচকলকেই পিছ ভজা হৈ গৈছে এতিয়া উঠাই ৰাখিব এতিয়া তাত বনাই লোৱা পিঁয়াজ আদা নহৰুখিনি দি দিব আৰু একেলগতে বিলাহীৰ পেষ্টখিনি দি ভালদৰে ভাজিব লাগিব যেতিয়ালৈকে আদা নহৰু আৰু বিলাহীৰ কেঁচা গোন্ধ গুচি নাযায় তেতিয়ালৈকে মছলাখিনি ভাজি ল'ব এতিয়া তাত ভাজি ৰখা কাচকলৰ টুকুৰাকেইটা দি দিব আৰু মছলাৰ সৈতে পুনৰ কিছু সময় ভাজিব লাগিব সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব জিৰা গুড়ি ধনিয়া গুড়ি কাশ্মীৰী ৰেড চিলি পাউদাৰ দি ভালদৰে আটাইখিনি মিহলাই ল'ব আপোনালোকে বাৰু এইধৰণে কাচকল বনাই খাইছেনে এই ৰেচিপিটো থাকিলে ভাতৰ লগত আৰু একোৰে প্ৰয়োজন নহয় এতিয়া জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব ভালকৈ যেতিয়া উতল আহিব তেতিয়া দুটা জলকীয়া মাজেৰে ফালি দি দিব আৰু কচুৰী মিঠি অলপমান দি ভালদৰে মিহলাই পুনৰ দুই মিনিটমান উতলাৰ পিছত গেছৰ জুই নুমুৱাই ৰাখিব এয়া কাচকলৰ টেষ্টি টেষ্টি ৰেচিপি ৰেডি এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাত ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকৰ বহুমূলীয়া সময়লৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ